খুব বেয়া গাইছ এইটোৱে হয়তো চাই লওক আৰু আমাৰ ট্ৰেভেল এণ্ড অট'মোটিভ এক্সপ্ল'ৰৰ নতুন ভিডিঅ' এটা আপোনালোক আৰু একবাৰ স্বাগতম জনাইছোঁ। 7 ছিষ্টাৰৰ পৰা আমি ওলালোঁ। এতিয়া আমি গৈ আছোঁ নতুন ডেষ্টিনেশ্যন। আমি এতিয়া অন দা ৱে আছোঁ ডাইথান ফলছ বুলি কিবা এখন ফলছ আছে, যিটো ফলছ নেকি আমি ৰাস্তা বহুত বেগাই সেইটো কাৰণে মানে এনেকুৱা হৈ আছে। ওপৰৰ আমি চাওক, আমি এনেকুৱা কিছুমান ফলছ আছে যিটো নেকি দূৰৰ পৰা প্ৰত্যক্ষ কৰি আছোঁ, বা আমি তলৰ পৰা ওপৰলৈকে চাওঁ। কিন্তু যিটো আমি ফল গৈ আছোঁ এতিয়া, সেই ফলটো আমি ওপৰৰ পৰা তললৈকে চাওঁ, মানে য'ৰ পৰা সৃষ্টি হৈছে সেইটোত গৈ আছোঁ আমি। আৰু কি পল আপোনালোকে থাকক, গোটেই ভিডিঅ'টো দেখা আছোঁ। আৰু ৰাস্তাৰ কণ্ডিশ্যন চাওক খুব বেয়া আৰু ভিউটো কিন্তু মজা ভিউ। বাকী ৰাস্তা খুব বেয়া ৰাস্তা, তাৰ মাজে মাজে গৈ আছোঁ। আৰু নেয়াৰত আমাৰ 5 কিলোমিটাৰছমান আছে, আমি এইপিনে যাম। গাইছ মানে কি হ'ল, কথাটো এনেকুৱা হ'ল কি, আহোঁতে এটা এনেকুৱা লোকেশ্যন দেখা পালোঁ ৰাস্তাত। আমি ইপিনে যাম যিটো ফল আছে ফলটোতে, কিন্তু আহোঁতে যিটো লোকেশ্যন দেখা পালোঁ আপোনালোক নেদেখাকৈ তাৰমানে থাকিবই নোৱাৰিলোঁ, মানে দেখাবৰ কাৰণে ইমান মানে মন গ'ল মোৰ, তাৰ কাৰণে আহিলোঁ চাব লোকেশ্যনটো। 1 নম্বৰ লোকেশ্যন, মইতো 2 নম্বৰ কেতিয়াও দেখাওঁতে 1 নম্বৰে দেখা চাওক। ইয়াত পিকনিক খাই গা ধুই কেনেকুৱা মজা লাগিব কয় এবাৰ। আৰু পানী ধুনীয়া ক্লিন হয়, পূৰা ক্লিন হয় পানী। জীৱনত মানে এইবিলাক জেগাত আহিলে তাৰমানে পৃথিৱীত কি চলি আছে চব দুখ ভাগৰ গোটেইখিনি আঁতৰি গুচি যায় জীৱনৰ পৰা। ইমান মজাৰ জেগা, ইমান মজা প্লেচ, বিউটিফুল প্লেচ। চাওক এবাৰ ৰাইজ, চাওক অসম না। এইটো ফলৰ কোনো নাম নাই, এইটো জাষ্ট আমি ৰাস্তাত আহি থাকোঁতে পাইছিলোঁ, পাই পেলাই দেখাইছোঁ আপোনালোকক। কেনেকুৱা মজা না মজা, পূৰা ভাল লাগিছে, দিল খুচ হৈ গৈছে পূৰা আহি পেলাই ইয়াত। এইটো ৰাস্তাটো, গাড়ীখন তাত আছে। এই ধুনীয়া ঠাইডোখৰৰ পৰা এতিয়া বিদায় লৈছোঁ, কাৰণ আমাৰ আগত ডেষ্টিনেশ্যন আছে। এতিয়া আমি ওপৰৰ পৰা পৰি থকা ফলটোলৈকে গৈ আছোঁ, গতিকে বাই বাই। ফাইনেলি আমি ডাইটেলিন ৱাটাৰফল আহি পালোঁ, যিটো ৱাটাৰফল আপোনাৰ ওপৰৰ পৰা আপোনালোকক দেখাম। ওপৰৰ পৰা ডাইৰেক্ট তললৈকে যায়। আৰু এইটো নিয়াৰ এবাউট আপোনাৰ 80 ফিট 80 ফিটমান তলত পৰে। এইটো আপোনালোক দেখাই আছোঁ প্ৰত্যক্ষভাৱে। চি দ্য ৱাটাৰফল অফ ডাইটেলিন। এইটোহে ৱাটাৰফলটো। আমিতো আমি যিমান ৱাটাৰফল চাই আছোঁ, আমি তলৰ পৰা প্ৰত্যক্ষ কৰি আছোঁ। এইটো হ'ল আমি ওপৰৰ পৰা আহি থকা ৱাটাৰফল। ওপৰৰ পৰা আহিছে ৱাটাৰফলটো, চিধা তলত গৈছে। চাওক না কেনেকুৱা নাজাৰা, এনেকুৱা গাঁতৰ সৃষ্টি হৈছে, গাঁতত পানী আছে, পানী শিলৰ ওপৰতে বৈ আছে। কিন্তু বিহাইণ্ড দ্য স্ক্ৰীণ আছে চিনাৰী, মজা বহুত হ'ল। আমি ইয়াৰ পৰা এতিয়া অলমষ্ট হৈ গ'ল, চাব লগা এটা বিশেষ নাই, যিখিনি আছিলে এইখিনি দেখালেও আপোনালোকক। গা ধুব মজা হ'ব ইয়াত, পানীটো বহুত ঠাণ্ডা হয়, বহুত ঠাণ্ডা। এনে কৈছোঁ জকিং, ঠাণ্ডা আছে, ইমান নহয় আৰু। ইয়াত গা ধুব মজা হ'ব, যিয়ে নহওক। এতিয়া আমি ইয়াৰ পৰা যাব ওলালোঁ। ইপিনে আগত আৰু এটা ৱাটাৰফল আছে, ইয়াতকৈ ধুনীয়া বুলি শুনিছোঁ। তাতে যাওঁ, দেখাম আপোনালোকক। য়েছ, অ'কে, ষ্টে টিউন গাইজ।
আমি আহিছোঁ এইটো ফলছত চাওক নাম দেখিছে এই ফলছত গৈ আছোঁ আমি এইপিনে বহুত মানুহ আহিছে ইয়াতে নাজানো কেনেকুৱা দেখিব কেনেকুৱা গম নাপাওঁ ভাই গৈ পেলাই চাওঁ তাৰপিছত গম পাম হোৱাট হেপেন নেক্সট গাইজ হোৱাট হেপেন নেক্সট কি হ'ব আমি একো নাজানো লেটছ চি ডাউন ষ্টেয়াৰ হা বিৰাট অস নেকি কিবা উঠাতে পাম ভাতে নেকি অলপ বহুত ভাল বস্তু দেখা পায় বুলি কয় গতিকে আমি কষ্টটো কৰি আছোঁ বহুত ডাউনলৈকে গৈ আছোঁ নাজানো কি আছে চাৰিওফালে কেনেকুৱা হাবি তাৰ মাজত এটা লুংলুঙীয়া ৰাস্তা আৰু ৰাস্তাৰে গৈ আছোঁ আমি বন্ধু কেইজনৰ সৈতে উঠাতে পাম ভাত পোৱা নেক্সট লেভেল ভিডিঅ' বনাই আছোঁ গাইজ নেক্সট লেভেল পুৰা মানে আৰু নকৈছোঁ আৰু এনেকুৱা ডাউন গৈ আছোঁ না মই তাকে ভাবি আছোঁ এতিয়া মানে ভাবি আছোঁ কি জানে ভাবি আছোঁ উঠোতে বা কেনেকুৱা কণ্ডিশ্যন হয় মানে যিটো ডাউনত গৈ আছোঁ মানে ভয়ানক লাগিছে উঠোতেতো পূৰা মানে এনেকুৱা পূৰা খাৰা হয় ভাবি আছোঁ উঠোতে বা কি হয় টাইম লাগিব লাহে লাহে উঠিম কষ্ট হ'ব অলপ মজা ওপৰৰ পৰা কিনকিনীয়া বৰষুণ দি আছে আৰু ৰাস্তা চাওক না মাই গড কেনেকুৱা ৰাস্তা ধুনীয়া বনাইছে কিন্তু পুৰা লুংলুঙীয়া হয় মাই গড ফাইনেলি আমি খাতাৰনাক ৰাস্তা পালোঁ য'ত নেকি কোনো চিৰি নাই গাইজ বেয়া শ্লিপিং ৰাস্তাচোন खतरनाक रास्ता भाई এইখিনি আৰু ডেঞ্জাৰ আছে বে ডেঞ্জাৰ বে ডেঞ্জাৰ ৰাস্তা দে ডেঞ্জাৰ ৰাস্তা কন্ডিশন খুব বেয়া ভাই এইখানে বেলেগ রাস্তা শুনে মানডেন দিও খাই এইফালে গো ভাই এতে এলি রাজা পারবি না আমি যাই পালো রাজা নড়বি নাকি মই আহিছোঁ যেতিয়া যামেই আৰু নহয় ইমান কষ্ট কৰি ভিডিঅ' বনাই আছোঁ এটা লাইকটো বান্ধাই ভাই হে हेलो गाइस केनेকুৱা খবৰ সালিয়া কি জায়গাটাই পাইছো বে আমি পরি কপি গেছে ভাল মোর তাজা ওপৰৰ পৰা বৰষুণ দি আছে আৰু ৰাস্তা ইমান খাটাৰনাক ৰাস্তা আৰু আছে উঠাতে ৰছী বান্ধি উঠামা
হাইকিং জীৱনত কৰি মানুহ কৰে আৰু এনেকুৱা নকৰে দেই বাবা। এটা কথা কি জানে, কিবা এটা পাবৰ কাৰণে কিবা এটা কৰিবই লাগে জীৱনত, নহ'লে সেই জীৱনৰ মজাটোৱে নাই, আনন্দই নাই। গতিকে জীৱনৰ আনন্দ আৰু উপভোগ কৰিবৰ কাৰণে জীৱনৰ কষ্টটো খুব প্ৰয়োজন। তো গাড়ীত কষ্ট কৰি আছোঁ। অনলি আনন্দ উপভোগ কৰাৰ কাৰণে ইমানখিনি কষ্ট কৰি আছোঁ, নিজৰ কাৰণে আৰু আপোনালোকৰ কাৰণেও। এইটো আৰু ডেঞ্জাৰ। মাই গড, গড হেল্প মি। ইফালে চাওক পাথৰ আৰু এইফালে চাওক ডেঞ্জাৰ ভাই, ভেৰি ডেঞ্জাৰ। Very dangerous, man. Again and again, again and again. কষ্ট কৰি আছোঁ আপোনালোকৰ কাৰণে। গাইজ এইটোৱে হয়তো, চাই লওক। অলপ আগলৈকে যাব ট্ৰাই কৰি আছোঁ। ফাইনেলি মেন, যিটো কথা কৈ আছিলোঁ ফাইনেলি পাই গ'লোঁ। আৰু ইয়াত মানে বৰষুণৰ প্ৰভাৱটো অলপ বহুত বেছি। এইটোৱে হয় ৱাটাৰফলটো চাওক, 1 2 3 ষ্টেপ নেক্সট মানে 3টা ষ্টেপ আছে। 3টা ষ্টেপ আহি পেলাই ইয়াত হৈছে। ইয়াত গা ধুব পাৰি। অলৰেডি আমি বৰষুণৰ কাৰণে গা ধোৱাৰ নিচিনা হৈ আছোঁ, আৰু ইয়াত গা ধুবৰ ইমান প্ৰয়োজন নাই বুলি ভাবোঁ। কেনে লাগছে ভাই ক? মজা না? আল্টিমেট চিন। পুৰা চাওক, চশমা চাওক, ভাগৰ লাগিছে, পুৰা ভৰি পকি আছে। যদিও আহিছোঁ, কষ্ট কৰি আছোঁ। আৰু এইটোৱে হ'ল এইটো আমাৰ গ্ৰেটেষ্ট ৱাটাৰফল, যিটো নেকি আপোনাৰ অলপতে কৈ আছিলোঁ। নামটো কি আছিলে ময়ো পাহৰি থাকিলোঁ। জাগা চানা গা আহিছে। মাই গড, কিমান ওখ চাওক, আৰু কি ধুনীয়া এটা চেপৰ আছে, এনেকুৱা চেপৰ এটা আছে, কি ধুনীয়া লাগিছে চাওক। কেনেকুৱা লাগিছে জনাব দেই এবাৰ কমেণ্ট। আপোনালোকে প্ৰত্যেকটো বস্তুত কমেণ্ট কৰিব, আমিও ভাল পাম, বহুত বেছি ভাল পাম। বহুত কষ্ট কৰি আহিছোঁ আমি, আৰু মোৰ ফ্ৰেণ্ড চাৰ্কলৰ পৰা কৈছোঁ দেই, এবাৰ কাইণ্ডলি আপোনালোকে যিবোৰ বস্তু দেখাই আছোঁ যাতে কমেণ্ট কৰে আৰু প্লিজ। গাইজ আমি ইয়াৰ পৰা এতিয়া যাব ওলালোঁ। এইটোৱে আছিলে লোকেশ্যনটো। ইয়াতে আপোনালোকে সেই গা পা ধুব পাৰিব। আৰু এইটো আৰু নাই, আৰু এইপিনে একো নাই। এইখিনিয়ে আছিলে। এইখিনি ক'ব বিচাৰিছোঁ যাতে আপোনালোকে কাইণ্ডলি চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। যোনে যোনে চেনেলটো ছাবস্ক্ৰাইব এতিয়ালৈকে কৰা নাই, যোনে মোৰ ভিডিঅ' এতিয়ালৈকে চাই আছে, কাইণ্ডলি ছাবস্ক্ৰাইব কৰি দিব। আৰু লাইকটো বান্ধা ইয়াত, লাইক বান্ধা আৰু লাইকত আমি ইয়াৰ পৰা আমি এতিয়া গৈ আছোঁ। তাৰপৰা আমি ওলাম এতিয়া। ৰাস্তা আকৌ এতিয়া আমি ওপৰলৈকে যাম, চাব কেনেকুৱা দেই ভাই। বাপৰে, মাথা গৰম হৈছে, ঠাণ্ডা পানী ঢালি দিব লাগিব। এনে এখন জখলাৰে ওপৰে যাব লাগে। কিবাকৈ শ্লিপ হ'লে ডাইৰেক্ট তলত। শ্লিপ হ'লে ডাইৰেক্ট তলত গাই। ফাইনেলি আমি ভাল ৰাস্তা পালোঁ, মানে চিৰি পালোঁ। এতিয়া আৰু কষ্ট নাই, ঠিক আছে। গতিকে আৰু ইমানখিনি দেখাওঁ। ইয়াৰ পৰা বাই বাই লৈ আছোঁ। বহুত ভাগৰ লাগিছে। এতিয়া ৰেড বুল খাব লাগিব নে কি গাইছ, কি কোৱা? ৰাজে আমাক এতিয়া ৰেড বুল খাব, আমাৰ ছিংগাৰ। চলো আৰু ৱে ইন উমিয়াম লেক। আমি উমিয়াম লেকত গৈ আছোঁ। ইপিনে আছোঁ উমিয়াম লেক, ফাইনেল ডেষ্টিনেশ্যন আমাৰ এইটো। তাৰপিছত আমি ৱে টু হোম। তো গাইজ এইখিনিতে দুটামান কথা কওঁ। আমি আহিছিলোঁ মানে শ্বিলং আৰু এটা মানে কিবা জনা যায়, সেইটো কি জানে? সেইটো হ'ল মাদাৰলেণ্ড। মানে ইয়াতে মাদাৰলেণ্ড মানে আপোনাৰ মাদাৰে শ্ৰেষ্ঠ, মাদাৰলেণ্ড সেইটোৱে। ইয়াৰ পৰা আমি এতিয়া শ্বিলঙৰ পৰা বিদায় ল'ব ওলাইছোঁ। মানে শ্বিলং খাচী হিলছ, আগতে আমি গাৰো হিলছ আহিছিলোঁ। গাৰো হিলছ এতিয়া খাচী হিলছ সোমালোঁ। খাচী হিলছত আপোনাৰ অলৰেডি আছিলে গোটেইখিনি বস্তু কভাৰ কৰিলোঁ, দেখুৱালোঁ। এতিয়া আমি শ্বিলঙৰ পৰা বাই বাই লৈছোঁ। ফ্ৰেণ্ড চাৰ্কলৰ পৰা বাই বাই লৈছোঁ। চবেই বাই বাই দেই।
শ্বিলঙৰ পৰা বাই বাই দিলোঁ। এতিয়া নেক্সট আমাৰ ডেষ্টিনেশ্যন আছে উমিয়াম লেক। উমিয়াম লেক আমি চাম, তাৰপিছত আমি বেছি দেৰি নকৰিম, আমি বেছি দেৰি কৰিলে আৰু ৰাতি হ'ব। গতিকে সেইটোৱে আৰু ক'ব লগা আৰু একো নাই। উমিয়াম লেক গাইজ। হেল্ল' চাওক, এইখানে হ'ল উমিয়াম লেক। আৰু আমি এতিয়া লেকত আহিছোঁ, অলপ দেখাইছোঁ। ইচ্ছা আছিল ব'টিং কৰা, কিন্তু টাইম এতিয়া বহুত কম আৰু লাহেকৈ আন্ধাৰ হৈ গৈ আছে, আৰু এতিয়া ব'টিং কৰাটো ভালো নহ'ব। যিয়ে নহওক আমি সোনকালে ঘৰলৈ যাব লাগিব। এইখনে হ'ল লেকখন, আৰু লেকখন বহুত ডাঙৰ, বহুত ভিতৰলৈকে আছে। ওপৰৰ পৰাও দেখিবাই, ৰাস্তাৰ পৰাও দেখিবাই। কোনোবাই যদি আহে ইয়াত নাহিলেও কথা নাই। আৰু ইয়াতে বাইপাছ মানে ৰাস্তাতে আৰু এটা প্লেচ আছে, ভিতৰত সোমাই যাব লাগে। আইলেণ্ড টাইপ আছে, তাত ব'টিং স্পৰ্ট মানে স্পৰ্ট ক্লাব কিবা কিবি কমপ্লেক্স আছে তাতে। আমি ইমানখিনি যাব বিচৰা নাই আৰু টাইম যিহেতু কম, আৰু এইটোৱে। আৰু ইয়াতে শ্বিলং ভিডিঅ' এণ্ড কৰি আছোঁ। অ'কে গাইজ, চবৰ ভাগৰ লাগিছে, চব বান্দৰৰ নিচিনা কৰি লৈছোঁ। অ'কে, কেনে পাছত ভ্ৰমণটো? ভ্ৰমণ কেনেকুৱা লাগিল ভাই? বেয়া লাগিছে? See you next time.